디퍼 서울부터 미라버허 서현점 앞으로 트럼 조티 디퍼함 어디 남 남학기 브라다데비 미라버버터 마시니 당데비 나갓마타 뉴니부드레 알로베토테나 Sooner than later. তেওঁ দৰ্শনৰ প্ৰক্ৰিয়াটো যিকোনো এজন সাধাৰণ ভক্তৰ যিটো প্ৰক্ৰিয়া সেইটোৱেই হৈছে আৰু তেওঁ গোটেইখিনি ভিতৰত গৈও মন্দিৰৰ ভিতৰত আমাৰ সাধাৰণ যিকোনো এজন তীৰ্থযাত্ৰীয়ে যিখিনি প্ৰক্ৰিয়া পালন মানে আমাৰ প্ৰক্ৰিয়াৰ মাজেৰে দৰ্শনটো হয় সেইখিনি তেওঁ কৰিছে আৰু তেওঁ অতি সোনকালে তেওঁৰ পৰিয়ালক লৈ পেলাই পুনৰ কামাখ্যালৈ অহাৰ তেওঁৰ ইচ্ছা প্ৰকাশ কৰিছে আমাৰ ওচৰত আৰু আমিও কৈছোঁ যে আমি খুব ভাল পাম তেখেত আহিলে হয়তো খুব সোনকালে তেওঁ আৰু পুনৰ তেওঁৰ পৰিয়াল লৈ পেলাই আৰু আহিব ইয়াতে আৰু তেওঁ বহুদিনীয়া ইচ্ছা এটা আছিলে বুলি কৈছে মনত কাৰণ এইটো আমি সকলোৱে জানো তন্ত্ৰৰ ভূটান আৰু আমাৰ মাজত এক সম্পৰ্ক আছে তেওঁৰ লগত সেই ধৰণৰ কথাও কিছু আলোচনা কৰিছোঁ আৰু তেওঁ আনন্দিত হৈছে তেওঁ আৰু কৈছে যে আমি সোনকালে আৰু আহিম বুলি কৈছে ইয়াতে মন্দিৰ দৰ্শন পৰিক্ৰমা যিখিনি আমাৰ গোটেই প্ৰক্ৰিয়াটো তেওঁ গোটেইখিনি কৰিছে আৰু তেওঁক লৈ পেলাই তেওঁ যিধৰণে কৰিছে তেওঁ গোটেইটো বুজি আহিছে বা তেওঁ জানে ঠিক তেনেকৈয়ে কৰিছে আমি বিশেষ তেওঁক ক'বলগীয়া তেওঁ তাতে থিয় হৈছে তেওঁ গোটেইখিনি কাম কৰি গৈছে আৰু